Hi friends, welcome to my YouTube channel Success Mukul Burua. Today we are going to discuss about forecasting general science. The chapter is Heredity and Evolution. I have decided to take this syllabus for both CBSC and SEBA. So all learner can watch this video because I think it is more benefited for them. Bondhu okol moi jitu aji topic loi aisu je class 10 or general science or bongshogoti aro kramobikhapor uporot eitu moi CBSC or SEBA duta course or karane moi ekelage course tu mane chola loi jam aru sokolo chhatra chhatrini mainly jikhini lockdown or karane bitorote thakibologa hoise উদ্যানত সমস্যা হৈছে আৰু সিহঁতে যাতে অলপমান কিবা এটা মানে শিকক আৰু তাৰ উদ্দেশ্যে মই এই ভিডিঅ'টো বনাব ওলাইছোঁ আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে সকলোকে মই চেনেলটো ছাবস্ক্রাইব কৰি ল'বৰ কাৰণে অনুৰোধ জনালোঁ এইকাৰণে যে মই যিখিনি ভিডিঅ' দি থাকিম আপলোড কৰি থাকিম তাৰ যাতে নটিফিকেশ্যন পায় আৰু সকলোকে আগতে পায় ভিডিঅ'টো চাব পাৰে গতিকে মই ইয়াত সকলো ধৰণৰ CBSC সেৱা দুয়োটাৰে মই সমানভাৱে কৈ যাম আৰু ইয়াৰ যদি PDFখিনি লাগে মই ডেছক্ৰিপশ্যনত এটা হোৱাটছআপ নাম্বাৰ দিম যদি হোৱাটছআপ নাম্বাৰ কণ্টেক্ট কৰে মই তাত PDFখিনি দি দিব পাৰিম এতিয়া কথা হ'ল যে আমি হেৰিটি আৰু ইভলিউশ্যন এইটো জানিব লাগিব এতিয়া ক্লাস টেনৰ ষ্টুডেণ্টৰ কাৰণে মেইনলি ইভলিউশ্যন বা আমাৰ যিটো হেয়াৰিটি আৰু ইভলিউশ্যন দুটা বেলেগ বেলেগ বস্তু আৰু ইয়াৰ কনচেপশ্যনটো সম্পূৰ্ণ নতুন হয় গতিকে আমি এইখিনি কনচেপশ্যন ক্লিয়াৰ কৰিব লাগিব আৰু ক্লিয়াৰ কৰিবৰ কাৰণে মই আজি সকলো ছাত্ৰ ছাত্ৰীক অতি মনোযোগেৰে মোৰ বেনিফিটেড কিন্তু বস্তু আৰু সেইকাৰণে অতি মনোযোগেৰে চাবৰ কাৰণে অনুৰোধ কৰিলো আৰু সকলোকে হাতত এটা নোটবুক আৰু পেন লৈ ৰেডি হৈ থাকিবৰ কাৰণে কলো এতিয়া ইয়াত অনলাইন টিচিং লাৰ্ণিঙত এয়া সুবিধা যে আমি ভিডিঅ'টো ষ্টপ কৰি থব পাৰোঁ গৈ আমি ৰিকাৰেণ্ট কৰিব পাৰোঁ যদি আমাৰ কিবা বুজি নাপাওঁ সেইখিনি পুনৰ চাব পাৰোঁ এইখিনি হ'ল আমাৰ অনলাইনৰ সুবিধা গতিকে আমি আৰম্ভ কৰিম যে আচলতে হেয়াৰিটি কি বস্তু বা বংশগতি যাক আমি বংশগতি বুলি কওঁ হোৱাট ইজ হেয়াৰিটি সেইটো আমি কনচেপশ্যন ক্লিয়াৰ কৰো হেয়াৰিটি হেয়াৰিটি হ'ল কি ধৰি ললো এইজন এজন মানুহ এওঁ যিবিলাক লৰা ছোৱালী হল সেইবিলাক হল এওঁৰ পেৰেণ্টছ আৰু সিহঁতৰ চিলড্ৰেন অৰ্থাৎ P1 পেৰেণ্টছ মা দেউতা তারপিছত যিখিনি জেনারেশন হল এইটো হব আমার প্রথম জেনারেশন G1 তারপিছত জেনারেশনটোত কি হয় এইটো সেকেন্ড জেনারেশন এনেকৈ আমার জেনারেশন বাই জেনারেশন গৈ থাকে মানে আমার ককা দেউতা আমার দেউতা হল তাৰপিছত আমি আৰু ইয়াৰ আমাৰ ল'ৰা ছোৱালী এটা চিষ্টেমত জেনেৰেশ্যন বাই জেনেৰেশ্যন আমাৰ হেৰিটি মিনছ হেৰিটি ইজ এ প্ৰচেছ বাই উইচ দ্য কেৰেক্টাৰ্ছ ফ্ৰম পেৰেণ্টছ জিন
characters. Characters, চরিত্র কি হয়? Pass হয় হে generation by generation. আর জি প্রসেসর পিতৃমাতৃ বা প্যারেন্টসর ক্যারেক্টার গুলা তার সতি সন্তানে লাভ করে, আর সতি সন্তানে লাভ করা এই প্রসেসটিকে আমি কি বলি কম, হেয়ারিটি বলি কম। খুবই ইম্পর্টেন্ট হয়। এটা হাউ ক্যান ইট পসিবল, কেনেকৈ এইটো সম্ভৱ হৈছে, কেনেকৈ পিতৃমাতৃ চরিত্ৰ সমূহ সতি সন্তানলৈ বিয়পি গৈছে, মোষ্ট ইন্টারেস্টিং হয়। জানিবৰ কাৰণে মন নাযায়নে বাৰু? সকলোৰে মন যায় যে আচলতে এইটো কেনেকৈ আহিছে। সঁচাতে আমি কি দেখা পাওঁ, বহুত নাম যে আমাৰ যিবিলাক হেয়াৰ হেয়াৰ কালাৰ হেয়ার স্টাইল স্কিন আদি বিভিন্ন বা আইবোর এই আটাইবিলাক ক্যারেক্টার কি হয় আমার পিতৃ মাতৃ চরিত্রের পড়া আমার সতি সন্তানলৈ আহে। আমি দেখা পাওঁ আমার বাস্তব জীবনের সাধারণ আমি দেখা পাওঁ যে হয়ে লড়াটো খাইলা দেউতাকৰ দৰে গৈছে, ছোৱালীজনী খাইলা মাকৰ দৰে গৈছে, এনেকুৱা ধৰণৰ কথা কিছুমান আমি সাধাৰণতে দেখা পাওঁ আৰু হয় বাস্তৱ সত্য যিহেতু হয়। এইটো কেনেকৈ আহিলে, কেনেকৈ এই চৰিত্ৰটো মানে পিতৃ মাতৃ চৰিত্ৰটো সতি সন্তানলৈ আহিল, এই প্ৰচেছটো আমি য'ত অধ্যয়ন কৰোঁ, where we study about this process is known as heredity. গতিকে আমি heredity বা বংশগতি অসমীয়াত আমি কি বুলি কওঁ, বংশগতি বুলি কওঁ। বংশগতি আমাৰ বহুতে কথাতে কয় যে বংশত নধৰিবি দেই, যে সাত জনমতো ভুল করা নাছিল, এনেকৈ কয় সাত জনমৰ ভুল আমি কেতিয়া ভুলিব লগা, যেনেকৈ যে কয় তাৰমানে সাত জনমৰ আগৰ আমাৰ জেনেৰেশ্যন বিলাকে কি আছিলে, কিবা থাকে চৰিত্ৰ কঢ়িয়াই লৈছিল আৰু সেইবিলাক আমাৰ বডিত এতিয়ালৈকে আছে। এতিয়া আমি এই বংশগতি সম্পৰ্কে জানিবৰ কাৰণে আমি অকণমান কথা ক্লিয়াৰ কৰিব লাগিব, যে কি ক্লিয়াৰ কৰিব লাগিব মই অলপ আৰম্ভ কৰি দিছো। একদম সহজ এণ্ড মোষ্ট ইণ্টাৰেষ্টিং হয়, গতিকে আমি জানে এইটো একেবাৰে সহজতে বুজি লওঁ, আৰু দেখা পাওঁ যে বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে মোষ্ট অফ দ্য ষ্টুডেণ্ট মানে এইটো ডিফিকাল্ট পায়। অৰ্থাৎ আমাৰ ইয়াৰ কনচেপশ্যন কেন নট ক্লিয়াৰ কৰিব নোৱাৰে, আৰু কিয় কৰিব নোৱাৰে তাৰ মেইন কথা হৈছে যে আমি হয় তাত আমাৰ অভিভাৱকৰ ভুল আছে, পেৰেণ্টছৰ ভুল আছে, নতুবা টিচাৰৰ ভুল আছে, নতুবা সিহঁতৰ অধ্যয়নৰ ষ্টাইলত ভুল আছে। গতিকে এজ এ টিচাৰ শিক্ষক হিচাপে আমি ছাত্ৰ ছাত্ৰীয়ে ক'ত অসুবিধা পাইছে, ক'ত কি প্ৰব্লেম পাইছে, সেইখিনি আমাৰ বিচাৰি অনাটো আমাৰ দায়িত্ব আৰু কৰ্তব্য। গতিকে আমি বৰ্তমান যিহেতু লকডাউনৰ বাবে সকলো ছাত্ৰ ছাত্ৰী ঘৰতে আছে, গতিকে এই ক্ষেত্ৰত আপোনালোকৰ মানে মই পেৰেণ্টছক কৈছো, আপোনালোকৰ খুবেই দায়িত্ব আছে, আপুনি চোৱা এই ভিডিঅ'টোৱে যদি আপোনাৰ ছাত্ৰ ছাত্ৰীক আপোনাৰ শিশুটিক যদি দেখুৱাই কিবা পইণ্ট বুজি পোৱা নাই, যদি আপুনি নিজে কোৱেশ্যন কৰি আপুনি যদি জানিব বিচাৰে, তেন্তে আপুনি হয়তো আপোনাৰ ল'ৰা ছোৱালীক সেইটো কনচেপ্ট ক্লিয়াৰ কৰি দিব পাৰিব। মই এটা ষ্টুডেণ্ট পাইছিলোঁ যে মাকে সামান্য হাই ছেকেণ্ডেৰী মাৰ্কছ কৰিছিল আৰু ল'ৰাটোৱে MBBS ক্লিয়াৰ কৰি আহিছিল, কিন্তু মাক যদি MBBSৰ কিবা কিতাপৰ প্ৰশ্ন সোধো তেতিয়া মাকেহে আগতে প্ৰশ্নটোৰ উত্তৰ দিব জানে। ইয়াৰ একমাত্ৰ কাৰণ কি জানে, কাৰণ ল'ৰাটো বা ছোৱালীজনীটো মাকে এনেকুৱাই লাগিছে যে সি পঢ়াৰ আগত কি কৰিছে সেই কথাখিনি মাকে নিজে জানি লৈছে।
অর্থাৎ আপনার পেরেন্টসক কইসু আপনার খুবই দায়িত্ব আছে লড়াটো বা ছোয়ালী পড়িব দিলেই নহব কি পড়িছে কি পড়া নাই নিজেও অলপমান চকু দিব লাগিব হয় আমি সদায় ব্যস্ত আমি সদায় ব্যস্ততাত থাকো টাইম দিব নোৱাৰো কিন্তু এইকেইদিন আপুনি মালা মাৰিব নোৱাৰে এইকেইদিন আপুনি ক'ব নোৱাৰে যে আপোনাৰ টাইম নাই বুলি গতিকে আপোনাৰ টাইম যথেষ্ট আছে গতিকে আপুনি সহায় কৰক আপোনাৰ ছাত্ৰ ছাত্ৰী আপোনাৰ ল'ৰা ছোৱালীক খেল কৰক আৰু নজনা কথা জানো বা অনলাইন লাৰ্ণিং বা নজনত সোধক শিক্ষকৰ হেল্পলক সোধক আৰু জানিব আপুনিয়ে এজন ছাকচেছ অভিভাৱক হ'ব যিজন অভিভাৱকক অনুপ্ৰেৰণাৰ কাৰণে আপোনাৰ ল'ৰা ছোৱালী আজি টেবুলত বহি পঢ়ি থাকিব নালাগে কিন্তু আপোনাৰ ল'ৰা ছোৱালীয়ে কনচেপশ্যন ক্লিয়াৰ কৰিছে কেনেকৈ ক্লিয়াৰ কৰিছে আপোনাৰ জৰিয়তে মই সেইকাৰণে আপোনাক কৈছো এতিয়া আমি আগবাঢ়ো ছাত্ৰ ছাত্ৰীসকল আমি আগবাঢ়িছো যে আমি এতিয়া হেৰাডিটিৰ বিষয়ে জানিবৰ কাৰণে আমি আমাৰ বডি শেলটোৰ বিষয়ে জানিব লাগিব তোমালোকে ক্লাছ নাইনত পঢ়িছা যে আমাৰ কি থাকে আমাৰ বডি শেল থাকে আমাৰ যিটো বডি আমাৰ যিটো দেহ এই বডি বা উদ্ভিদৰ প্লেণ্ট অৰ এনিমেল সকলোবিলাক বডিয়ে কিহেৰে গঠিত চেলেৰে গঠিত কাৰণ আমি জানো কি জানো যে চেল ইজ এ স্ট্ৰাকচাৰেল চেল ইজ এ স্ট্ৰাকচাৰেল এণ্ড ফাংচনেল ইউনিট অফ লাইফ অৰ্থাৎ আমাৰ বডি চেল কেনেকুৱা তাৰ বিষয়ে অলপমান জানো আৰু আমাৰ বডি চেলৰ ভিতৰত কি থাকে এটা নিউক্লিয়াছ থাকে কোষ কেন্দ্ৰ থাকে যা আমি নিউক্লিয়াছ বুলি কওঁ নিউক্লিয়াছটো কেনেকুৱা নিউক্লিয়াছটো এখন জালিকাৰে আবৃত হৈছে যিখন জালিকাক আমি কি বুলি কওঁ এইখনক আমি কোষ কেন্দ্ৰীয় জালিকা বুলি কওঁ আৰু এই জালিকাৰ লগত কি থাকে এটা অতিকেন্দ্ৰ থাকে যাক আমি নিউক্লিয়াৰ লাছ বুলি কওঁ আৰু আমাৰ এইটো নিউক্লিয়াছ নিউক্লিয়াছ আৰু এই নিউক্লিয়াছৰ যিখন নিউক্লিয়াৰ মেমব্ৰেইন এই নিউক্লিয়াৰ মেমব্ৰেইনখন যদি মই ভাঙি দিওঁ নিউক্লিয়াৰ মেমব্ৰেইনখন ভাঙি দিলে মই কি দেখা পাওঁ যে কিছুমান এনেকুৱা সূতাৰ দৰে অংগ দেখা পাওঁ আৰু এই সূতাৰ দৰে অংগবিলাকক কি কোৱা হয় এই সূতাৰ দৰে অংগবিলাকক কোৱা হয় ক্ৰমোজম বুলি ক্ৰমোজম অৰ্থাৎ ক্ৰমোজম ক'ত থাকে কোষৰ কোষ কেন্দ্ৰত নিউক্লিয়াছত নিউক্লিয়াৰ মেমব্ৰেইনত আৰু এইবিলাক কিছুমান সূতাৰ দৰে অংগ যদি মই এই কোষ কেন্দ্ৰৰ পৰা অনা ক্ৰমোজম এডাল যদি মই লৈ আহোঁ এডাল ক্ৰমোজম যদি মই লৈ আহোঁ আচলতে সেইডাল ক্ৰমোজম যেতিয়া মই ভালকৈ চাম যে আচলতে সেইডাল এডাল ক্ৰমোজম নহয় সেইডাল কি হয় সেইডালৰ ভিতৰত আন কিছুমান সৰু সৰু সূতাৰ দৰে অংশ আছে আৰু যিকেইডালক আমি কি বুলি কওঁ এই সৰু সৰু সূতাৰ দৰে অংশ কেইডালক আমি এইকেইডালক কওঁ ক্ৰমেটিক বুলি ক্ৰমেটিক কনচেপশ্যন মাল্টিপ্লিয়াৰ
যে ক্রোমোজোম কোডটাকে আমি ক্রোমেটিক কোডতে ক্রোমেটিক ক্রোমোজোমর ভিতরত হয় নাই আৰু এই ক্রোমোজোম কোডটাকে উৎকেন্দ্রত জালি জাহানত থাকে উৎকেন্দ্র জালিকা কি উৎকেন্দ্রত দ্বিগুণ ধরনরে অঙ্গে আবরি থাকে আৰু সেই উৎকেন্দ্র কোডটাকে কোষৰ ভিতৰত থাকে কোষ কোডটাকে আমাৰ বডিত থাকে ক্লিয়ার এতিয়া কি নমান ক্রোমেটিক বুঝি পালো যেতিয়া আমি ক্রোমেটিক বুঝি পালো মানে ক্রোমেটিডর এই দিদার এদাল ক্রোমেটিক যদি মই লৈ আহো ইয়ার এদাল ক্রোমেটিক মই লৈ আহিছো আসলতে এদাল ক্রোমেটিক আমি এনেকৈ লৈ আহিছো এই এদাল ক্রোমেটিডর ভিতৰত এদাল ক্রোমেটিক নাই আন কিছুমান এনেকুৱা খাই থকা সূতাৰ দৰে অংশ আছে আৰু এই পাক খাই থকা সূতাবিলাকক আমি কি বুলি কৈছো এই পাক খাই থকা সূতা কেইডালৰ নাম হৈছে ডি এন এ ডিঅক্সি ৰাইবনিউক্লিক এচিড কি বস্তু ডি এন এ গতিকে আমি ডি এন এ বুঝি পালো আর এই ডি এন এ নাম যদি মই লৈ আহো কনসেপশন মাল্টিপ্লায়ার ডি এন এ ইয়ার ডি এন এ নাম মই লৈ আহিছো এটা ডি এন এ এটা ডি এন এ ডি এন এ যদি পাক খাই থকা সূতাৰ অংগ মই যদি এই পাকটো ধৰি পাকটো যদি খুলি দিওঁ এই পাকটো খুলি দিলে কি দেখা পাম এডাল দীঘল ফিটাৰ দৰে অংগ দেখা পাম আৰু পাকবিলাক ভাগ হৈ থাকিব আৰু এই যিটো দীঘল ফিটাৰ দৰে অংগ আমি দেখা পালো এই ফিটাৰ দৰে অংগটো প্ৰত্যেকটো কিছুমান একো একোটা ইউনিট হৈ থাকিব আৰু এই প্ৰত্যেকটো ইউনিটকে আমি একোটা একোটা কি বুলি কওঁ একোটা একোটা জিন বুলি কওঁ কি বস্তু জিন জিন কি জিন হল ডিএনএর ডিএনএ গঠিত হওয়া একটা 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 গোট আর এই ডিএনএ কোড থাকে ক্রোমেটিডন ক্রোমেটিড কোড থাকে ক্রোমোজোম ক্রোমোজোম কোড থাকে কোষকেন্দ্র কোষকেন্দ্র কোড থাকে কোষ কোষ কোড থাকে হিউম্যান বডি অর এনিম্যাল অর প্ল্যান্ট সো জিন যিটো পালো আর এই জিনৰ কাম কি এই জিনৰ কাম হৈছে এই জিনৰ কাম হৈছে আমি এই যে অলপ আগতে পালো যে পিতৃৰ মাতৃৰ চৰিত্ৰবিলাক সতি সন্তানলৈ কঢ়িয়াই লৈ আহিব তেতিয়া জিন সতি সন্তানলৈ কঢ়িয়াই লৈ আহিব তেতিয়া সেই কঢ়িয়াই অনা যিটো বাহন যিটো ৰথ ৰথ যিটো জাৰ্নি কৰা যিটো বাহন বাছ ট্ৰাক ট্ৰেইন প্লেন যিয়ে নহয় সেইখনে হৈছে জিন আৰু এই জিনে কি কৰিছে আমাৰ বংশগতি চৰিত্ৰত বাহক অৰ্থাৎ আমাৰ গাত থকা পিতৃ মাতৃ চৰিত্ৰখিনি আমাৰ বডিলৈ কোনে কঢ়িয়াই লৈ আহিলে জিনে কঢ়িয়াই লৈ আহিলে জিন মানে এই জিনটো আৰু যদি অলপ দৰকৈ যাওঁ মই এইখিনি হায়াৰ ছেকেণ্ডাৰী ষ্টুডেণ্টক কৈছো যদি চাই আছে এইখিনি যদি জিন দেখা পাওঁ তেন্তে আমি জিন এই জিনত চাৰিটা পাৰ্টিকল থাকে এডেনাইন গুৱানিন চাইটোচিন থাইমিন এডেনাইন গুৱানিন চাইটোচিন থাইমিন গতিকে আমি এইখিনি বস্তু পালো এতিয়া কথা হ'ল যে সেইকাৰণে জিনে যিহেতু পিতৃ মাতৃ চৰিত্ৰ কঢ়িয়াই লৈ আহে গতিকে জিনক আমি কি বুলি কওঁ বংশগতি চৰিত্ৰৰ বাহক বুলি কওঁ পাৰ্টছ অফ চেল কেন কেৰি দ্য কেৰেক্টাৰ্ছ ফ্ৰম পেৰেণ্টছ টু
children. The right answer is going to Jin. What is it? Jin hola mat ki bangshaboti choritra baham. Clear? Jodi clear then hole eta like korok hal lagibo jete moi jani konsokom pishor kini loi moi agbari mo like kiman ta pam himare mo onubhab hobo je phajake hal lagise odike jodi hal lagi am pishor kini start kora তুমি এনকারেজ হম গাড়ি এখন চলিব লাগিলে তেল ভরাব লাগে না লাগে লাগে কাম এটা করিব লাগিলে পয়সা দিব লাগে না লাগে লাগে ইয়াত যে মই বলি মই কিবা পয়সা পাম না পাও একো নাই অনলি ফর বেনিফিটেড অফ ইউ আর এইটো মই কি কৰিছো তোমালোকৰ যাতে বেনিফিট হওয়া আর ইয়াত সেইখিনি কৰিবৰ কাৰণে অনুৰোধ কৰিব পাওঁ যেতিয়া কমেন্ট কৰি জমা বলে মোক এইটো লাগিছিল মোক এইটো লাগে এইখিনি ভাল লাগিছে বেয়া লাগিছে কমেন্ট কৰি জনালে খুবেই অনুপ্ৰাণিত হওঁ এতিয়া আহিলে আমাৰ যে আমি বুজি পালো যে জিন হৈছে আমাৰ বংশগতি চৰিত্ৰৰ বাহক আৰু এই জিনৰ যোগেদি আমাৰ পিতৃ মাতৃ চৰিত্ৰসমূহ সতি সংকলনলৈ কি হয় কঢ়িয়াই লৈ আহে গতিকে আমি যিটো শাখাত বিজ্ঞানৰ যিটো শাখাত পিতৃ মাতৃ চৰিত্ৰসমূহ সতি সংকলনলৈ কিদৰে যায় সেই বিষয়ে অধ্যয়ন কৰো সেই শাখাটোকে আমি কি বুলি কওঁ সেই শাখাটোকে আমি জিনেটিক্স বুলি কওঁ জিনেটিক্স যাক আমি বংশগতি বিদ্যা বুলি কওঁ বংশগতি বিদ্যা বা বংশগতি বিজ্ঞান আর এই জেনেটিক সম্পর্কে বহু বিজ্ঞানীয়ে গবেষণা করা নাছিল এইটো 1830 1830 চনৰ কথা কৈছো মই 1830 ফার্স্ট অস্ট্রিয়ার এজন সাইন্টিস্ট নাম আছিলে কি নাম আছিলে গ্রেগর জোহান মেন্ডেল গ্রেগর জোহান মেন্ডেল তেও কোন আছিলে তেও আছিলে এজন খ্রিস্টান ধর্মযাজক আর খ্রিস্টান ধর্মর বাণী বিলাক প্রচার করেছিল মানুষের মাজত অবশ্যই তার সমান্তরূপে বিজ্ঞানের প্রতিও তেওঁর ধাউতি আছিল যেতিয়া ছাত্র ছাত্রী সকলক পড়ুয়াই দেওয়া একেলগে আমি যে নিজে প্র্যাকটিক্যাল দেখিছো প্র্যাকটিক্যালি আমি বহু ছাত্র ছাত্রী পাইছো একেলগে যেতিয়া পড়ুয়াই লওঁ ক্লাসটো কৰি থাকো কেইজনমান ছাত্রী খুব মনোযোগেৰে চাই থাকে কেইজনমান ছাত্রী কি করে আর্জিত আর কিছু পরিমাণে পিতৃ মাতৃ পৰা কঢ়িয়াই লৈ আহিছে মই যদি সেই ছাত্র ছাত্রী ঘৰলৈ যাওঁ সিহঁতৰ পৰিৱেশটো এনেকুৱা পাওঁ কিছুমান ছাত্র ছাত্রী কি আছে ঘৰৰ পৰিৱেশ ভাল খুবেই ভাল কিন্তু পিতৃ মাতৃৰ লগত কথা কৈ গম পাওঁ যে নেচাৰৰ কি আছে মিল আছে গতিকে আমাৰ এনেকুৱা হয় যে আমাৰ এই মানুহবিলাকৰ কেৰেক্টাৰবিলাক কি আছে খাবান হৈছে প্ৰবাহিত হৈছে ফ্লুয়িং হৈছে গতিকে আমি গ্রেগর জোহান মেন্ডেলে এনেকুৱা ধৰণৰ কথা কিছুমান নটিচ কৰিছিল দেখা পাইছিল আৰু দেখা পাই কিনে তেওঁ এই সম্পৰ্কে গৱেষণা কৰিছিল আৰু গৱেষণা কৰি তেওঁ পৰীক্ষা কৰিছিল এক্সপেৰিমেণ্টেলি তেওঁ প্ৰুভ কৰিছিল যে এইটো ৰাইট যে হয় পিতৃ মাতৃ চৰিত্ৰবিলাক অতি সন্তানলৈ আহে
জেনেটিক্স বংশগতি বিজ্ঞানৰ জনক কোন জনক গ্রেগর জোহান মেন্ডেল আৰু গ্রেগর জোহান মেন্ডেলৰ এই জনপ্ৰিয়তাৰ বিষয়ে আমি পিছত পঢ়ি কিন্তু তেওঁলোকে কি পৰীক্ষা কৰিছিল কেনেকৈ জানে যে পৃথিৱী মাতৃ চৰিত্ৰবিলাক সত্য সন্তানলৈ আহে কি পৰীক্ষা দ্বাৰা তেওঁ প্ৰমাণ কৰিছিল এই বিষয়ে আমি ইয়াত অধ্যয়ন কৰিম আৰু লগতে তেওঁ এটা কথা জানি থওঁ যে তেওঁ যি পৰীক্ষা কৰিছিল এই পৰীক্ষাৰ অন্তত তেওঁ কেইটামান সিদ্ধান্ত দিছিল ডিসিশন দিছিল আৰু যাক আমি মেন্ডেলস ল অফ হেরিডিটি বুলি জানো মেন্ডেলৰ বংশগতি সূত্ৰ আৰু এই সম্পৰ্কে তেওঁৰ কিতাপখনত তেওঁ সূত্ৰ তিনিটা দিছিল মেন্ডেলস ফাৰ্ষ্ট ল মেন্ডেলস ছেকেণ্ড ল এণ্ড মেন্ডেলস থাৰ্ড ল আমি এটা এটাকে গোটেইখিনি পঢ়িম আঁতৰি নাযাব গতিকে খুবেই ইম্পৰ্টেণ্ট হয় তাৰ টপিক ক্লিয়াৰ কৰিবৰ কাৰণে আৰু ইয়াৰ যিখিনি নলেজ আমি আয়ত্ত কৰিব বিচাৰো তেনেহলে মই বাকী কম মেইন বুক পঢ়িব পাৰিব কিন্তু কনচেপচন ক্লিয়াৰ নহব উইদাউট এনি হেল্প মানে হেল্প ল'বই লাগিব মাষ্ট বি আৰু যদি মই কওঁ ভিডিঅ' মাষ্ট বি ৱাটছ ইট যদি বুজি নাপায় মোৰ চেনেল আনচাবস্ক্রাইব কৰিব একো কথা নাই কিন্তু ক্লিয়াৰ কৰক কনচেপচন ক্লিয়াৰ কৰক কনচেপচন ক্লিয়াৰ কৰাই হৈছে আমাৰ প্ৰথম দায়িত্ব গতিকে গ্রেগৰ জোহান মেন্ডেলৰ যি পৰীক্ষা আছিল আৰু আমি জেনেটিক্স সম্পৰ্কে পঢ়িবৰ কাৰণে আমি কেইটামান ৰাশি বিষয়ে পঢ়িব লাগিব আৰু সেই ৰাশিকেইটা মই কৈ যাম কিন্তু মনত ৰাখিব লাগিব আৰু কি কি সেইকেইটা ৰাশি এতিয়া কওঁ যদি আমি জেনেটিক্স জানিব বিচাৰোঁ যেনেকৈ আমি আখৰ পঢ়িব লাগিলে আমি পঢ়িব লাগিলে প্ৰথমতে এ বি চি ডি পঢ়িব লগা হৈছে অংক পঢ়িব লাগিলে যেনেকৈ আমাক সংখ্যাৰ জ্ঞান জানাৰ দৰকাৰ যেনেকৈ আমি জ্যামিতি জানিব লাগিলে আমি প্ৰথম ত্ৰিভুজটোৰ ভূজৰ বিষয়ে জানিব লাগে ঠিক একেদৰে জেনেটিক্স সম্পৰ্কে জানিবৰ কাৰণে আমি কেইটামান টাৰ্মৰ সৈতে চিনাকি হ'ব লাগিব কি কি টাৰ্ম টাৰ্মকেইটা মই কৈ দিছো যিখিনি আমাক খুবেই দৰকাৰ হ'ব আমি জানিব লাগিব নাম্বাৰ ওৱান যে সমৰূপী ক্ৰমোজম সমৰূপী ক্ৰমোজম আমি এইটো ক্ৰমোজম অফ সেম ক্যারেক্টার নাম্বার টু জানিব লাগিব এলিল বা এলিল মর এটি অসমীয়া নাম নহে ইংলিশ নাম লাগে নাম নামে মোৰ নাম মুকুল ইংলিশতো মুকুল অসমীয়াতো মুকুল হিন্দীতো মুকুল চবতে মুকুলি আকৌ ঠিক আছে এলিল এলিল এলিলে নাম্বার থ্রি নাম্বার থ্রি জানিব লাগিব আমি যিটো আমাৰ এক্সেক্ট যেতিয়া এলিল জানিলো সমৰ্পী কমলমৰ বিষয়ে জানিলো তাৰপিছত আমি জানিব লাগিব হোমোজেনিয়াস এণ্ড হেটাৰোজেনিয়াস homogeneous and heterogeneous কি বস্তু মই বুঝাইছো homogeneous and
heterogeneous. Number 4, hybridization. Hybridization. Yet a monohybridization and dihybridization. I go, I mean, sure. Some. That I hybridization of amido a homia hong or amulicom. Hong or amulica. Homogeneous or a homia pose, homo homo but homo that a heterogeneous one is Bihomo juto. Ba Bihomo jutmo zar. Jibila kama hybrid is in hobo. Next I in hybrid. Hybrid amit use korwe. So we hybrid or to. Hybrid, mana hybridization word picture, the word from the hoy. That I mean, hybridization bully, oh. Are you educated on Tamas? I mean, why now? I was an hour day, finding him. The Homer pick almost a more. Because Daniboloi, Eliki Daniboloi. Lockdown of the Faraday Bohemian, Uriora, night, turn over.